হাগৰিকা সহযোগ কৰিছে সূৰিয়া কনক্রিটেক সিমেন্ট এণ্ড মোৰ এতিয়া ৰেগুলাৰ পেডযুক্ত অসুৰক্ষা ক্ৰিয় যেতিয়া প্ৰো ইজি এক্সেল পাওক 25 টকাত সিক্ৰেট টেম্পটেচন অন ইয়ৰ টেম্পটেচন ট্ৰেন্স গেট দেম টকিং ফিউচাৰা কুকৱেৰ আৰু মেন উইল বি মেন ভিউৱাৰ্ছ প্লাছ এক্সপাৰ্ট ইণ্টিমেট হাইজিন আৰু জো সুবিধা সে কৰি প্যাৰ ৱো প্ৰেষ্টিজ সে কেছে কৰি ইনকাৰ মানে মোৰ হাতত একো ৰাস্তাই নাই, তুমি সকলো ৰাস্তা শেষ কৰি দিলা। মানে তুমি বিয়াত বহিম বুলি কথা দিলা, ইয়াৰ বাহিৰে মোৰ কোনো উপায় নাছিল। এইফালে চাই কথা কোৱা, সেয়া তোমাৰ সেই সিদ্ধান্ত। এনেকুৱা এটা সিদ্ধান্ত মই ল'ম বা তুমি ল'ব দিবা বুলি মই সপোনতো ভবা নাছিলো। এই সিদ্ধান্তটো মই ল'বলৈ দিলো, হা? মুখেৰে বাধা দিছা কিন্তু কামেৰে বাধ্য কৰাইছা। মই এতিয়া কি, মই এনে কি কাম কৰিলো যাৰ কাৰণে তুমি অচিন ল'ৰা এটাৰ লগত বিয়াত বহিবলৈ মান্তি হৈছা? হা, একো নকৰিলা কাৰণেইতো মোৰ আজি এই অৱস্থা। কিমান বছৰে ক'লো কিবা এটা কৰা, কিবা এটা কৰা, নহলে মই ৰৈ থাকিব নোৱাৰিম। কি হতে মই দেউতাক তোমাৰ কথা কওঁ? দেউতাৰ হাই প্ৰেছাৰ, তাতে হাৰ্ট উইক, ককাইদেউৰ খংটোৰ কথাটো তুমি জানাই, তাৰ কথা বাৰু বাদেই দিলোঁ। মোৰ এটা বাক্যই দেউতাৰ জীৱনলৈ দুৰ্যোগ নমাই আনিব পাৰে। মোৰ কাৰণে যদি দেউতাৰ কিবা এটা হয় তুমি সহ্য কৰিব পাৰিবা? Thank you.
যদি তোমার বিয়ার দিনা তোমার দেউতার হরণিন মূর জীবন চরম দুর্যোগ নামি আহে যদি মই মোর জীবনের চরম সিদ্ধান্তটো লৈ পেলাও হ্যাঁ যদি তোমার বিয়ার দিনা মই একেবারে নোৱাৰা তুমি তেনে কাম করিব নোৱাৰা তেনেকুৱা এটা সিদ্ধান্ত লব পৰা সাহস তোমার নাই তুমি এজন ভয়াতুর কাপুরুষ ইমান দিনে সরু কাম এটা করে মোক গ্রহণ করবলে সাজু হব নোৱাৰা লড়াজনে মোর বিয়ার পাছত আত্মহত্যার দরে সিদ্ধান্ত এটা লবলে কেতিয়াও সাহস করব নোৱাৰে ইমানখিনি সাহস যদি তোমার থাকিলেহেতেন এনেকে করিম রবা করে না থাকিলা হয় তুমি মোর কথা গুরুত্ব দিলাহেতেন এনেকে তোমার আগর পড়া হসিন লড়া এজনে মোক আজুরি নিব নোয়ারিলেহেতেন রন মই যদি তোমার ঠাইত থাকিলো হয় মই তোমাক এনেকে কেতিয়াও যাব নিদিলো হয় সরি রন মোক বাধা দিয়ার যোগ্যতা তোমার আর এতিয়া নাই এতিয়া ভেবা লাগি চাই থকার সময় নাই বিয়া ঘরত মোক নাপালে হাহাকার হব কোনোবাই বিচারি এখিনি বর আগতে আমি ইয়ারপরা যাও বলা বলা রণ আমি ইয়ারপরা যাও বলা কত খুলতে কত যাব পারে লাগিছিল মই না কিয় এনেকুৱা কৰিলি তই ৰণদীপ তহত তুয়োকে মই কাটি পেলাম সমাজৰ আগত মুখ দেখুৱাতকৈ মই জেলত থাকিম এতিয়া ভেবা লাগি চাই থকাৰ সময় নাই বিয়া ঘৰত মোক নাপালে হাহাকাৰ হব কোনোবাই বিচাৰি এইখিনি পোৱাৰ আগতে আমি ইয়াৰ পৰা যাওঁ বোলা বোলা ৰণ আমি আর প্রচার বলা সোনকালে কইনা উলিয়া আনিব লাগে দাদা নাই একো নাই কলৈ গৈছিলি
বাহিৰলৈ গৈছিলো। তই এতিয়া হাজুনে? তোক হোমৰ দলিল নিবলৈ আহিছো। সকলো মানুহ ৰৈ আছে তোৰ বাবে। হাজুটো হবই লাগিব। আজিৰ দিনটোৰ বাবেই ছোৱালী এজনী মাকৰ ঘৰখন নিজৰ ঘৰ হৈ থাকে। আজিৰ পিছৰ পৰাটো মোৰ ঘৰখনৰ পৰিচয় আনকি মোৰ নিজৰ পৰিচয়ও বেলেগ হৈ যাব। আমাৰ অধিকাৰ আনৰ হাতত। নিজৰ বুলিবলৈ ছোৱালী এজনীৰ কি থাকে কচোন? ধেত পাগলী, আজিৰ দিনত তেনেকুৱা কথা নকয় নহয়। কলৈ গলা তুমি? এইমাত্ৰ দুৱাৰখন খুলি অহা নাছিলা জানো? হা, কলৈ গলা? নে হয় নাছিলা? তুমি এজোৰ পৰা সঁচাই আনৰ হৈ যাবা ন? মোৰ লগত নাথাকা। ইহঁত দুটাক সম্ভালোঁতে সম্ভালোঁতে মই কম বয়সতে আজি বুঢ়া হৈ গ'লোঁ। আজিৰ পৰা ইহঁত দুটাক সম্ভালাৰ দায়িত্ব কিন্তু মই তোমাৰ হাতত অৰ্পণ কৰিম। একেবাৰে কাৰা আসন কৰবা? হ'ব, তুমি ইমান লেকচাৰ মাৰিব নালাগে। নবৌৰ লগত যে মই কিমান কথা পাতিবলগীয়া আছে।
মর্নিং নবো। গুড মর্নিং। বাহ, তুমি ইমান রাতিপুৱাই উঠিলা, ভাগৰ চাগৰ নাই নেকি তোমাৰ? বাৰু, আমাৰ ঘৰখনৰ কথা সকলো তোমাক বুজাই দিম। আচ্ছা, তাৰ আগতে কোৱাচোন তুমি মোক কি বুলি মাতিবা? মোৰ নাম পৰিণীতা, কিন্তু সকলোৱে মোক পৰি বুলি মাতে, গতিকে তুমিও মোক পৰি বুলিয়ে মাতিবা দেই। হ'ব বাৰু। আৰু ইমান ৰাতিপুৱাই উঠি তুমি গাঁৱলীয়া লক্ষ্মী বোৱাৰীৰ দৰে পাকঘৰ সোমাব নালাগে। পাকঘৰ চম্ভালে আমাৰ নানুদাই, আৰু এয়া হ'ল আমাৰ নানুদা। কেৱল পাকঘৰে চম্ভালো না, তোহঁত দুটা কোনে চম্ভালে? অৱশ্যে আজিৰ পৰা মোৰ দায়িত্ব কমিল। কিয়? এতিয়া নবৌ আহিল মানে তোমাৰ দায়িত্ব বাঢ়িলহে। নবৌকতো তুমিয়ে গাইড কৰিব লাগিব। আকাশ আৰু তোক চম্ভালাৰ দায়িত্ব আজিৰ পৰা ল'ব লাগিব আমাৰ এই বোৱাৰী। আৰু বোৱাৰী জানা না, ইহঁত দুটাক চম্ভালোঁতে চম্ভালোঁতে মই কম বয়সতে আজি বুঢ়া হৈ গ'লো। আজিৰ পৰা ইহঁত দুটাক চম্ভালাৰ দায়িত্ব কিন্তু মই তোমাৰ হাতত অৰ্পণ কৰিম। একেবাৰে কাৰা আসন কৰবা। হ'ব, তুমি ইমান লেকচাৰ মাৰিব নালাগে। নবৌৰ লগত যে মোৰ কিমান কথা পাতিবলগীয়া আছে। বিয়াখন ততাতৈয়াকৈ হৈ গ'ল বাবে তোমাৰ লগত কথা পতাৰ সুবিধাই নাপালোঁ। নহ'লে ব'লা, মোৰ ৰুমতে গৈ কথা পাতোঁ। নানুদা, তুমি আমাক চাহ খুৱাবা দেই। অঁ, হ'ব যা। হ'ব, ব'লা। আহা। ফাল্টুবাৰ চাচোন, ঠিকে আছেনে? তোৰ হৈছে কি? এটা সৰু কথালৈ ইমান ছিৰিয়াছলি কিয় লাগি আছ? কিন্তু অভি, মই মিছাৰে একো কাম কৰিব নোৱাৰোঁ। ইয়াত মিছাৰ কথাটো ক'ৰ পৰা আহিল? চা, কেৱল তোৰ জীৱনৰ কিবা এটা অধ্যায়। তোৰ বিয়াৰ আগত কাকো কোৱাৰ প্ৰয়োজন বোধ কৰা নাই। সকলো পাৰ্চনেল কথা ইমান ডিটেইলছত কাকো কোৱাৰ প্ৰয়োজনো নাই। কিন্তু ইয়াৰ যেন অন্যায় কৰা নহ'ব। কিহৰ অন্যায়? তাই যদি কথাবোৰ গম পাই যে, পিছত গম পালে পাওক, তেতিয়া যদি তাই মানি নলয়? মানি নোলোৱাৰ প্ৰশ্নই নাহে। আগৰ কেৱল বেলেগ ধৰণৰ ছোৱালী, তাই কেতিয়াও এই ভুলটো নকৰে। তাতে বোকাৰ পৰা আহি ৰাজহলি পাইছে। আৰু আগৰ কেছটোৰ লগত তোৰ কোনো সম্পৰ্কও নাই, আৰু তাত তোৰতো কোনো দুখো নাছিল। কিন্তু মিছা কথা এটা কৈ মোক আকৌ ঠগাব বিচাৰে নে অভি? চা আকাশ, সিহঁতে সকলো কথা জানি বুজিয়ে তোৰ লগত ছোৱালী বিয়া দিব ওলাইছে। তাৰমানে তই ক'ব বিচাৰিছ যে মোৰ আগৰ কথাবোৰ তাইৰ ঘৰৰ মানুহে জানে? অফক'ৰ্ছ জানিব লাগে। চা ভাই, একো নজনাকৈ আজিৰ যুগত তোৰ নিচিনা ল'ৰা এটাৰ লগত এজনী ছোৱালী বিয়া দিয়েনে? আৰু যিজন মানুহে ছোৱালীজনী আমাক দেখুৱাই দিছে, তেওঁ জানো তোৰ বিষয়ে তেওঁলোকক একো নোকোৱাকৈ থাকিবনে? নাজানো তই কথাবোৰ ইমান ছিৰিয়াছলি কিয় লৈছ। আকাশ, আজিকালিৰ ছোৱালীয়ে এনেবোৰ কথা ইমান ছিৰিয়াছলি নলয়। বাধ্যত পৰিহে যেন তাই বিয়াত বহিছিল, তাই সেইখন ঘৰৰ মানুহৰ লগত মিলিব পাৰিব জানো? হেই, তই কিবা কিবি বহুত চিন্তা কৰ। ছোৱালী মানুহৰ বিয়াৰ সময়ত ভয় শংকা থাকেই। দুদিন পিছত দেখিবি তাইয়ে আটাইতকৈ সুখী। বৰ আচৰিত তুমি, হাঁহি হাঁহি শেষত কন্দুৱাই থৈ গুচি গ'লা।
হাগৰিকা সহযোগ করলে জুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর এতিয়া রেগুলার প্যাডযুক্ত অসুরক্ষা ক্রিয় যেতিয়া প্রো ইজি এক্সেল পাও 25 টাকাত সিক্রেট টেম্পটেশন ওন ইয়র টেম্পটেশন ট্রেন্ডস গেট দেম টকিং ফিউচারা কুকওয়্যার আর ম্যান উইল বি ম্যান ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন আর জো সুবিধা সে করি প্যার ও প্রেস্টিজ সে কেসে করি ইনকার।